नमस्कार, मैं हिरण्य कुमार नाथ फ्लोरिका नार्सारी सिपाझार आपको आज विशेष आलंकारिक उद्भिदर विषय अक तथ्य आग बढ़ाई एया कार्पेट ग्रास यूस मंगलय कलेज चौहद इतना आम कार्पेट ग्रास रोपण करे और यम तो किस समय आगते आरम्भ से प्राय 3500 वर्ग फुट एलका आम दी हम तक अलग बेसिओ हम पे ये मेक्सिकान कार्पेट ग्रास क्या मेक्सिकान कार्पेट ग्रास व्यवसाय तो आगते कलिकता निर्भरशील आटोस केवल कलिकतार कार्पेट ग्रास बीज यू खेती तो सहज कर बड़ विशेष टान ना केवल इक आपडाल करो बड़ टान आपडाल कर काम तो टान कारण कठिन कारण मानने अत्यंत अपतीर्ण गजे अपतीर्ण आतरवा कम तो आम मानु बहुत टान पाए आम इतना किसान खेती लुप्त हो गल आगते आम इतने मरा पटर खेती कर मानु मरा पटर खेती अपतीर्ण गुसा कम तो रोद आम मानु आगते कि नक ठीक तेने कार्पेट ग्रास रोवार किसुद पीछे इतना अपतीर्ण पालुकुरा कार्पेट ग्रास यू कार्पेट ग्रास टुकुरा इतने एक फुट बी फुट दु फुट दीघल एक फुट बहल टुकुरा एट यू मेक्सिकान कार्पेट ग्रास एने बिक्री करूँ यू आम एने बिक्री करूँ मानने एक फुट पुरान दु फुट आकार टुकुरा तो विभिन्न धरण दाम हम पे इगत जड़ित थके जी जतायात खरच कारण इं दाम अलग बेसि जाए इतना कार्पेट घर खेती तो ये बहुत लाभजनक व्यवसाय मानने एक कथा कब लगिले कोटिटकिया व्यवसाय कृषि भर कोटिटकिया व्यवसाय जीत एक वर्ग फुट हिसाब ये बिक्री है गए एक वर्ग फुट हम पंद्रह टका बीस टका दह टका के त्रिश टका पर्यटन हो जा पारे तेनेकुआ हमें अपनी पंद्रह हजार प्राय पंद्रह हजार वर्ग फुट एक विघा कि टका हम अपनी तक हिसाब तो कर गए एने क्षेत्र आम मानु ये व्यवसाय आग नबढ़ा तो बड़ आचरीत कथा यू मैं निजर फल फ्लोरिका नार्सारी तरफों राइज स्थानीय राइजक बहुबार आहवान जानसो जो आम जी ऊख बाम माटि थके खेती तो करक कितना अपारक ये रोद बन गुसा काम तो नारे कि इतना नतुन पद्धति ऊल् से किसान ओषध आए जीवन व्यवहार कर अपतीर्ण विधे मर बन तो नमरे तेनेरण ओषध आए आजिकाली सहज से गति के कम तो करे गए राइजक मैं आहवान जाना ये खेती तो आम सौ आनक इतना बाहर ले कार्पेट घा तो जाए कलिकताले दिल्ली जाए गति के काम तो आम इतने व्यापक हारत आम व्यवस्था आए बाम माटि साधारण बहुत बाम माटि आम आसे गति के तीन ये पार आगते मैं कैसा कलिकतार आज बोधय पंद्रह बस मान कलिकतार अहत जेनिबा बंध हल उभति कलिकता आमार घा जाए गति के भल लक्षण बार कि आम विशेष मैं कैसा दरंग कामरूप नगाव इफाले अपना शोणितपुर यहाँ जिला अपार आसाम क्या जिलाते अलग व्यवसायिक भित्तित कार्पेट ग्रास कर मैं देखा ना क्य करा ना तो कारण तो आगते कैसे जो इतना अपतीर्ण माजे माजे निराई थक लगे ये काम आम मानु टान पाए कि इतना प्रफिट समा चाले कि मन जाए इण प्रथम अपनी एटा चाह लगे ऊख माटि हम लगे पानी नुठा माटि और पानी तो एधलिया बै जो माटि माटि हम लगे तार पद द्वित हम लगे जो माटिटत आन कपतीर्ण शिपा गुटि बीज थको नार पद अपनी कार्पेट घर एने टुकुरा कनी आनी पे भाग भाग कर सो सरको चुप चुपको रु दी लगे पटल पटलक रु दिय चार इंची पाँच इंची व्यवधान रु दिय टुकुरा एक दुबरी बनर शिपार जो तैने अलग अलग गुजि गुजि दिय पे पानी दी लगे पानी दी थे स्वाभाविक भावे तर
শিপাবিলাক বাঢ়ি যাই থাকিব, ঘাঁহটো ক্ৰমান্বয়ে ওচৰ চাপি আহিব, টুকুৰাবিলাক ওচৰ চাপি আহি এসময়ত লগ লাগি এখন কাৰ্পেটৰ সৃষ্টি হ'ব। এতিয়া এইখিনিতে আগত আৰু পিছত তাত ল'বলগীয়া যত্ন কি কি আছে, যে মাটি চাহ কৰিলে নহ'ব, মাটিত সাৰ প্ৰয়োগ কৰিব লাগিব। আমি বাকীবিলাক খেতিত যিবিলাক যিধৰণে সাৰ প্ৰয়োগ কৰোঁ, ইয়াত যেনিবা ইউৰিয়া জাতীয় নাইট্ৰজেন জাতীয় সাৰটো অলপ বেছি লাগিব, কাৰণ ইয়াত আৰু বেছি বেলেগ ফল বা ফুল নহয়, গতিকে ইয়াত নাইট্ৰজেন জাতীয় সাৰটো বেছিকৈ লাগিব। সাধাৰণতে মেগনেচিয়াম ছালফেট বুলি যিটো কোৱা হয় সেই সাৰটো ইয়াত দিব পাৰি, ইউৰিয়া খুব পাতলকৈ দিব পাৰি, ডি এ পি দিব পাৰি, এনেকুৱা ধৰণৰ সাৰ দিব পাৰি। কিন্তু ইয়াতে যিবিলাক মাইক্ৰ' নিউট্ৰিয়েণ্ট এইবিলাক দিয়াৰ কোনো প্ৰয়োজন নাই। তাৰপিছত যেতিয়া আপুনি লগাব, লগাই উঠি ইয়াত দিবলগীয়া বস্তু হৈছে পানী। পানী দিনত দুবাৰকৈ পানী দিব লাগে, পানীটোৱে ইয়াৰ প্ৰাণ। পানী দুবাৰকৈ দিব লাগিব, দুবাৰ পানী দিয়াৰ পিছত লাহে লাহে ইয়াৰ গ্ৰ'থটো হ'ব, ইয়াৰ কোমল কোমল নতুন নতুন গজালি ওলাব, আনহাতে তলফালে শিপাবিলাক বৃদ্ধি হৈ যায় থাকিব। শিপা বৃদ্ধি হৈছে মানে ওপৰফালে পাতৰ দুবৰি পাতবিলাক ধুনীয়া হৈ আছে। ইয়াক ছাগলীয়ে সাধাৰণতে, গৰু ছাগলীয়ে সাধাৰণতে নাখায় ইয়াক, এইটো এটা আমাৰ কাৰণে সুবিধাজনক কথা। কিন্তু গৰু ছাগলী উঠিব দিব নোৱাৰে, তাত উঠিলে কি হ'ব, সিহঁতে যি বিষ্ঠা ত্যাগ কৰিব, গোবৰ বা লাট যিবিলাক ওলাব, তাত আকৌ ঘাঁহৰ বীজ থাকিব, বনৰীয়া ঘাঁহৰ, গতিকে সেইবিলাক পৰিলে এইটো আকৌ বনৰীয়া ঘাঁহবিলাক তাৰ মাজে মাজে গজিব, গতিকে গৰু ছাগলী ইয়াতে উঠিব দিব নালাগিব। এইদৰে আপুনি খেতিটো কৰক, পিছত ডাঙৰ ডাঙৰ নাৰ্চাৰীবিলাকৰ লগত আপোনালোকৰ যদি যোগাযোগত থাকে, তেওঁলোকে একেলগে ঘাঁহবিলাক কিনি কিনি নি থাকিব। কেতিয়াবা হয়তো একেদিনে আপোনাৰ পৰা 2000 ফুট নিব, 2000 বৰ্গ ফুট, কেতিয়াবা 5000 বৰ্গ ফুট, কেতিয়াবা একেদিনে 1,00,000 বৰ্গ ফুট বিচাৰিব পাৰে। গতিকে তেনেকুৱা এটা খুব ভাল মাৰ্কেট ব্যৱস্থা আছে অসমত। আপোনালোকে এই খেতিটো কৰিব খুজিলে আহক আমাৰ তাত আহি পেলাই কামৰ কাৰিকৰী জ্ঞানখিনি ল'ব পাৰিব, ফ্লৰিকা নাৰ্চাৰী চিপাঝাৰলৈ আহি পেলাই কামটো শিকিব পাৰিব, আৰু তাৰপিছত নিজাববীয়াকৈ অলপ অলপকৈ, প্ৰথম বছৰ কমকৈ কৰক, এক কঠা মাটিত কৰক, দ্বিতীয় বছৰ তাৰ পৰা 5 বিঘাত কৰিব পাৰিব, 10 বিঘাত কৰিব পাৰিব, এনেকৈ বঢ়াই যাই থাকিব পাৰিব। গতিকে মই ইমানখিনিয়ে ক'লোঁ আপোনালোকক যে এইটো এটা খুব ভাল ব্যৱসায়, আমাৰ মানুহে এতিয়াও বহুত বেছি হাত দিয়া নাই এতিয়া এই ব্যৱসায়টোত, কিন্তু ইয়াত বহুত স্ক'প আছে ব্যৱসায়টোৰ প্ৰসাৰ কৰিবৰ কাৰণে। আপোনালোকৰ যিবিলাক গঢ়ি বাঢ়ি অহা চহৰ, সেইবিলাকৰ নগৰীয়া মানুহে এই খেতিটো ঘৰত লগাব পাৰে। ইয়াৰ সেউজীয়া দলিচা এখন মানুহে ঘৰৰ দুৱাৰমুখত কৰি লৈ পেলাই এটা সৌন্দৰ্য বৰ্ধন হ'ল। ৰাতিপুৱা দুবৰিত খোজকঢ়াটো কিমান আৰামদায়ক, কিমান ভাল লাগে নিয়ৰৰ এতিয়া দুবৰিৰ ওপৰত খোজকাঢ়িবৰ কাৰণে। গতিকে এই সুবিধাখিনি ল'ব আপোনালোকে পাৰে। আপোনালোকে কেৱল খেতিটো কৰিবৰ কাৰণে মন কৰক আৰু বালিচহীয়া ওখ মাটি এইখিনি যোগাৰ কৰক, তাৰপিছত আপোনালোকে খেতিটো কৰি থাকিব। আমি আপোনালোকক এতিয়া দেখুৱাম এইটো কেনেকৈ এখন কলেজ, এখন মঙলী কলেজৰ এইটো তেওঁলোকৰ প্ৰৱেশ পথৰ দুয়োকাষত আজি ঘাঁহ লগাব দিছে। এইটো আমি লগালোঁ, লগাই উঠি একেৰাহে প্ৰত্যেক দিনে পানী দিব লাগিব, দিনত দুবাৰকৈ, ৰাতিপুৱা এবাৰ গধূলি এবাৰ, এনেকৈ পানী দি যোৱাৰ পিছত প্ৰায় এমাহ হওঁ নহওঁতে আমি এবাৰ সাৰ প্ৰয়োগ কৰিম টপ ড্ৰেছিং কৰি, তাৰপিছত হয়তো 3 মাহমান পিছত এবাৰ ঘাঁহটো কাটিবলগীয়া হ'ব, তেতিয়া মেচিনেৰে কাটিম আৰু পৰ্যায়ক্ৰমে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমি ঘাঁহ কেনেকৈ কাটিব লাগে। লন মোৱাৰ এটা আছে ডিজেলৰ, বহুত ডাঙৰ হয় ডিজেলৰটো, এইবিলাক কামৰ কাৰণে সৰু লন মোৱাৰ, পেট্ৰল চালিত পেট্ৰল ইঞ্জিনৰ যিটো লন মোৱাৰ, তো আমাৰ স্থানীয়ভাৱে ভাৰতবৰ্ষত হোণ্ডা কোম্পানীয়ে সেইটো যোগান ধৰে, সেইটো মোটামুটি 1,00,000 টকাৰ ভিতৰত পোৱা যায়। সেইটোৰে এইটো কাটিবলৈ খুব বঢ়িয়া হয় আৰু কাটি দিয়াৰ পৰা আকৌ এবাৰ সাৰ দিয়াৰ পিছত ধুনীয়া আকৌ সেউজীয়া হৈ যাব। কাটি নাথাকিলে কিন্তু এইটো বহুত স্পঞ্জি হৈ যাব, বহুত বেছি ডাঠ হ'ব আৰু তেতিয়া এন্দুৰৰ বাহ হ'ব আৰু পুইৰ বাহ হ'ব, গতিকে কাটি থাকিবই লাগিব। আৰু কাটি নিদিলে কি হয়, তাৰ তলৰ বনবিলাক মৰিব, মৰি পেলাই ওপৰত ওপৰৰ কেৱল ওপৰৰ পাৰ্টটোহে সেউজীয়া হৈ থাকিব আৰু ভিতৰফালে ফুপোলাৰ নিচিনা হৈ থাকিব। গতিকে আমি ৰেগুলাৰলি ইয়াক ট্ৰিম কৰিব লাগিব মেচিনৰ সহায়ত। ইয়াৰ হাতেৰে কাটিবলৈ অলপ জাৰ আছে, এটুকুৰা ঘৰৰ দুৱাৰমুখত সৰুকৈ, সেইবিলাকে হেজ চিয়েৰে কাটিব পাৰিব, হেজ কাটাৰ যি কেঁচি থাকে সেয়া কাটিব পাৰি, কিন্তু সেইটো প্ৰকৃতাৰ্থত সেইটোৰে এই কামটো কৰা নহয়, তাৰ কাৰণে মেচিন লাগে। মানুহৰ চুলি যেনেকৈ মিহিকৈ কাটিব পাৰি মেচিনেৰে, ইয়াৰো উপৰি ভাগৰ লেয়াৰটো বঢ়িয়াকৈ কাটি পেলাই উঠাই পেলাব পাৰি। আমি পৰ্যায়ক্ৰমে আপোনালোকক সেই আটাইবিলাক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আহক আমি আমি কাৰ্পেট ৰুই থকা অৱস্থাত চাব পাৰিম।
আমি মঙ্গলয় মহাবিদ্যালয়ের চৌহদত কার্পেট গাছ রোপণ করবর কারণে আমি তার কারণে সয়েল প্রিপারেশন করে আছো, মাটি সাজু করে আছো। এতে যার সাধারণ ওখ মাটি লাগে সেই মাটি উপর অতিরিক্তকে আৰু 6 ইঞ্চি, অতি কমেও 6 ইঞ্চি ওখ, আসলে 1 ফুটেই লাগে, নদীর পলসুয়া মাটিটো লাগে। কিন্তু সেইটো হব লাগিব কোনো অপতৃণর যাতে শিপা বা বীজ না থাকে তেনেকুৱা ধরনের মাটি হব লাগিব। এতিয়া আমি এখিনি করব লৈছো, অলপ পিছত এখিনি রেডি হব, তারপর আমি ইয়াতে কেঁচু সার ছটিয়া দিম। এটা কথা মন করবলগিয়া যে ইয়াতে পড়ালেকে গোবরের সার ব্যবহার করব নালাগে, কারণ গোবরত বহুত অপতৃণর বীজ থাকে। গতি গোবর ব্যবহার নকি ইয়াতে আমি কেঁচু সার দিম, আর কেঁচু সার দিয়ে আর বেলেগ সার এটা দিয়ার কথা নাহে, যেহেতু মাটিটো এইটো নদীরপরা পোনে পোনে অনা পলস মাটি, গতি এই মাটিটোর উপর কেবল কেঁচু সার ছটিয়া দিলে এটা হব। আপনার দেখাবলে লৈছো আমি কার্পেট গ্রাসটো কেনেকে পাৰি দিছো, অর্থাৎ টার্ফিং করেছো। এটা চাওক, প্রতিখন 1 ফুট পূরণ 2 ফুট, মানে প্রায় 2 বর্গ ফুট আয়তর আকারের এই কার্পেটের টুকুরাটো আমি পলস মাটির উপর পাৰি দিছো। কিন্তু ইয়াত চাব, ইয়ার আগে আগে আমি ইয়াতে কেঁচু সারটো ছটিয়াই লৈছো। কেঁচু সারের একটা তরফ এটা ছটিয়াই দিয়া হয়েছে যাতে ইয়াত যেহেতু বেলেগ সার এতিয়ালৈকে দিয়া হওয়া নাই, নদীর পলসুয়া মাটির উপর কেঁচু সার দিলা হয়েছে আর সেই সারটির উপর নির্ভর করে এটি থাকিব। এটার লগেলগে আকো ঠিক রুই উঠার পিছ মুহূর্ততে পানি দিব লাগিব, আকো প্রয়োজন সাপেক্ষে গধূলিলে আর এবার পানি দিব লাগিব। এখিনি বর্তমান কাম, এনেকে 20-21 দিন বা 25 দিন হয়ে যাওয়ার পিছত তার পিছর ব্যবস্থাখিনি লব লাগিব, যে আমি ম্যাগনেসিয়াম সালফেট নাইবা ইউরিয়া খুব পাতলকৈ তার উপর ছটিয়াই দিব লাগিব, নাইবা দ্রবণ হিসাবে পানির লগত মিহলাই দিব পৰা যায়। যে না হোক, এখিনিয়ে বর্তমান করবলগিয়া কাম। তারপর হয়তো 3-4 মাহৰ পিছত বারিষাটোর ভিতৰত বা বারিষা যোৱাৰ পিছত এবার কাটিং করবলগিয়া হব পাৰে, মানে ট্রিম করবলগিয়া হব পাৰে। সেইটোৰ কাৰণে মেচিনৰ সহায় লব লাগিব, মানে যেটো লন মোয়ার বুলি কয়, পেট্রোল চালিত লন মোয়ারে এটা কাটিব লাগিব। এইখিনি ইয়ার কাম। এটা এই সহজ কামটুকে আমার অসমৰ মানুহে কৰিব বহুত টান পাই আছে, কিন্তু এওঁলোকে কৰিছে, খেতি কৰি সফল হৈছে। মই এইটো গাঁৱৰ খেতিৰ লগত আজি মোটামুটি প্ৰায় 25 বছৰ জড়িত আছো, দেখিছোঁ যে এইটোত যদি আমি অপতৃণ নিয়ন্ত্ৰণ কৰাৰ কামটো সেইটোত যদি হাৰ নামানো তেতিয়াহ'লে এইটো ব্যৱসায়ত কৃতকার্য হবলগীয়া, অকৃতকার্য হবলগীয়া আন কোনো কথা নাই। গতিকে আপোনালোকক আমি অনুরোধ কৰিছোঁ, এটি এই খেতিটো কৰি পেলাই এটা সফল ব্যৱসায়ী এজন হবলৈ চেষ্টা কৰক। ধন্যবাদ।